Iya, sapa pare tiap main aja komola sing iya suara. Iya. Ene koi gosor pot uti pele komola pare diye se aro ami porai asu bego. Tar homan aro huki ese prithibit. Welcome to the channel Ahom Bakhi Raij. Aji hoise Sunday 27 December. আৰু আজি এনেকৈ মানে ক'তো মানে যোৱা প্লেন নাছিলে, কিন্তু সপক্কৈ মোৰ ভিনদয়ে ফোন কৰিলে যে কমলা বাগানত যাম, সোণাপুৰৰ ফালে এখন কমলা বাগান আছে, এনেকৈ চিনাকিয়ে হয়, এনেকৈ কোৱাৰ কাৰণে ভাবিলোঁ কি মোৰতো এনেকৈ কমলা বাগান দেখাই নাই, এনেকৈ হাতেৰে ছিঙি ল'ব মানে কমলা পাৰি খাব পাৰিম, হাতেৰে ছিঙি খাব পাৰিম, সেনেকুৱা চান্স ক'ত পাম, সেইকাৰণে মই ভাবিলোঁ চোৱাই ভাল হ'ব। এনেকৈ পটাপট গা চা ধুই কেনে ঘৰৰ পৰা ওলাই দিলোঁ আৰু বৰ্তমান আমি পাইছোঁ সোণাপুৰ। চাব পাৰে এতিয়া আমি পাইছোঁ সোণাপুৰ, সেই টাৰ্ণিং এটা পাৰ কৰিলে আৰু সোণাপুৰ মেইন সোণাপুৰ পাম। আৰু এনেকৈ আমি লাহে লাহে গৈ আছোঁ কমলা বাগানলৈ। আৰু কমলা বাগানখন আছে আপোনাৰ মাৰকাং, মাৰকাং নামৰ এখন ঠাই হয়। সোণাপুৰৰ পৰা অকণমান সোমাই যাব লাগে, সেইখিনি মানে সেইফালৰ পৰা মানে মেঘালয় যাব পাৰি, এনেকৈ মেঘালয় ওলাব পাৰি। আৰু সেইখিনি জেগাত মানে মোবাইলত নেটৱৰ্ক বা এনেকুৱা ধৰণৰ একো নাপায়, টাৱাৰ চাৱাৰ নাপায়, সেইখিনি মানে ভালেখিনি যাব লাগে। সোণাপুৰৰ পৰা ভালেখিনি ভিতৰত আমি সোমাই গৈছোঁ, সেনেকৈ লাহে লাহে আমি গৈ আছোঁ মাৰকাঙলৈ। আৰু মাৰকাঙতে আছে কমলা বাগান। ৱেলকাম টু দি চেনেল অসমবাসী ৰাইজ। আজি এটা মানে বহুত চালি জেগাত লৈ আহিছোঁ আপোনালোকক চাব পাৰে। জেগাটো ভালকৈ মই নাম চাম নাজানো, সোণাপুৰৰ পৰা ভালেখিনি আহিব লাগে। ইয়াতে মানে কমলা পাৰিম, কমলা বাগান আছে, ভাবিছোঁ কমলা লৈ যাওঁ। আৰু মই আজি অকলে অহা নাই, মানে লগৰ লগত অহা নাই, আজি মই আহিছোঁ ভিনদৰ লগত আৰু ভিনদৰ দুজনমান লগৰ লগত আহিছোঁ আৰু। আৰু আজি মই স্কুটিখন লৈ অহা নাই, এনেকৈ মানে মটৰ ব্লগিং নহ'লে ৰাস্তাত অকণমান দেখাই দিছোঁ যিখিনি পাৰোঁ। আৰু কথা কথা থাকিব বৰ লাজো লাগে, মানে মানুহ আছে গাড়ীত বহি, সেইকাৰণে যিখিনি পাৰোঁ মানে মিউজিক মিউজিক দি দিম, এতিয়াও চাব পাৰে বহুত দূৰত আছে, সেইকাৰণে মানে মই লাহে লাহে মানে ভিডিঅ'টো কৰি কিনে গৈ আছোঁ। তাৰমানে আমি এতিয়া কি হ'ল, আমি ইয়াতে আহিছোঁ সোণাপুৰৰ পৰা অকণমান আহিব লাগে, জেগাটো ঠিক মই নাজানো নামটো কি হয়, যাওঁতে সুধিম বাৰু। এতিয়া আমি ইয়াতে কমলা পাৰিম, কমলা পাৰি পেলাই খাম, কমলা গছৰ পৰা ছিঙি ল'ব পাৰিম বুলি কৈছে। আৰু এতিয়া যদি আমি কমলা গছৰ পৰা ছিঙি কিনে খাব পাৰোঁ, তাৰ সমান আৰু কি মজা লাগে আৰু। এই চাব পাৰে গোটেই মানে পৰিৱেশটো চাব পাৰে কেনেকুৱা হৈ আছে সবফালে, মানে বহুত ঠাণ্ডা ইয়াতে দেই জেগাটো, মানে হঠাৎ ঘৰ মানে ঘৰৰ পৰা হঠাৎ এনেকুৱা লাগিছিল, বহুত গৰম লাগিছিল, কিন্তু এতিয়া গম পালোঁ জেগাখন ইমান মানে ভাল লাগিছে আৰু পূৰা পলিউশ্যন ফ্ৰী বুলি ক'ব পাৰি। আৰু ইয়াতে মানে উশাহ নিশাহ লয়েই মানে মজা লাগি গৈছে, একদম পূৰা ফ্ৰেছ জেগা হয়। আৰু এইবোৰ চাব পাৰে দূৰৰ পৰা চাব পাৰে, এইবোৰ কি হৈ থাকিছে, এইবোৰ কমলা হয়, মানে লাইফত আজি প্ৰথমবাৰ দেখা পাইছোঁ এনেকৈ কমলা। এই চাব পাৰে কমলা হয়, বেছি নাই ইয়াতে, মেইন মানে বাগানখন আছে ইফালে বহুত দূৰত আছে, আৰু তাতে ছানডে মানে যাব নিদিয়ে, ৰবিবাৰে মানে তাতে যাব নিদিয়ে। এতিয়া আমি ইয়াৰ পৰাই সেইখিনি পাৰোঁ কমলা আনিবলৈ চেষ্টা কৰিম আৰু। এয়া চাব পাৰে, এতিয়া মই নিজে কমলা ছিঙি আছোঁ আৰু এবাৰ। দেখিছে চাগে, এই মানুহজন দেখিছে পুৰা একদম গছৰ ওপৰত উঠি লৈ ফেলে কমলা পাৰি আছে, আৰু ওপৰৰ পৰা এনেকৈ কমলাবোৰ পেলাই দি আছে আৰু এনেকৈ ধৰি আছোঁ। আৰু তাতে মানে যিমান খাওঁ এইটো ফ্ৰী, তাতে যিমান খাওঁ আৰু হেঁপা পলাই খাব পাৰি, আৰু হেঁপা পলাই কমলা খাইছোঁ। আৰু ঘৰলৈতো লৈ আহিছোঁৱেই, সেইখিনি পইচা দি কিনি আনিব লাগে, এইটো বেলেগ কথা বাৰু। নিজে ছিঙি লৈছোঁ, এতিয়া আমাৰ খাম।
তো দেখাৰ পালে কমলা খালো এতে কমলা দম্বৰ নিজে হাতেৰে ছিঙি ফেলে খালো খুব ভাল লাগিলে এতিয়া কমলা পাৰি আছে অকণমান চাগে লৈ যাবলৈ পাম কি হয় দেখা যাব আৰু গোটেইখিনি দেখাই আছো চাব পাৰে কমলা লৈ আহিলোঁ এক বেগ এতিয়া অলপমান আগলৈকে লৈ যাওঁ তাতে ৰাখি দিওঁ এইয়া চাব পাৰে কমলা দেখিছে এনেকৈ নিজে নিজৰ হাতেৰে ছিঙিছোঁ কমলা চাব পাৰে এইয়া চাব পাৰে এতিয়া বৰ্তমান কমলাবিলাক হিচাপ কৰি আছে তাৰ আমি লৈ যাম ঘৰলৈ লৈ যাম গুৱাহাটীলৈ গুৱাহাটীলৈ তো এইটোৱে হৈছে ঘৰ ইয়াতে আছে কমলাৰ মানে বাগান ঠিক নহয় দুডালমান গছ আছে আৰু এই দূৰৰ পৰা দেখাই দিম মই আপোনালোকক জুম কৰি দেখাই দিব পাৰোঁ চাব পাৰে ইয়াতে আপোনাৰ কমলা লাগিয়ে আছে ভালকৈ চাগে ফ'কাছ নহ'ব পাৰে ইফালে মানে বাগান আছে কিন্তু আজি মানে ছানডে কি হয় ইয়াতে মানে খ্ৰীষ্টিয়ান মানুহটো খ্ৰীষ্টিয়ান মানুহে কাৰণে চাৰ্চত যাব বা কিবা এনেকুৱা সেইকাৰণে মানে ভিতৰত যাব নিদিয়ে কমলা আজি পাৰিব নিদিয়ে আৰু সেইকাৰণে আমি ইয়াৰ পৰা লৈ লৈছোঁ কমলাখিনি লৈ লোৱা হৈ গ'ল অলৰেডি লৈ লৈছোঁ কমলাখিনি দেখা পাইছে গোটেইখিনি এই ঘৰটোতে এতিয়া হিচাপবিলাক কৰি আছে কমলাবিলাক আমি এতিয়া গাড়ীত ভৰাই গুৱাহাটীলৈকে লৈ যাব লাগে আৰু তো কমলা চমলা পাৰা হৈ গ'ল এতিয়া মই এনে অলপমান ওলাই আহিছোঁ মানে পূৰা গাঁৱলীয়া পৰিৱেশ অকণমান চাম বুলি ভাবিছিলোঁ এতিয়া গাড়ীখন আছে ইয়াতে ভিনদেউতে গ'ল অলপমান ভিতৰত লগৰ এটা ঘৰত গৈছে মই ভাবিলোঁ কি বেকাৰ ভিতৰত বহি থকাত কেলা ওলাই আহোঁ আৰু কমলা চমলা চব পাৰা হৈ গ'ল দেখাটো পাইছে পূৰা মজা একদম কিন্তু যিমানখিনি মানে ভাবিছিলোঁ কমলাৰ পৰা গছে গছ থাকিব পৰা ছিঙি ছিঙি ল'ম সেনেকুৱা নহয় কাৰণ মানে সেনেকুৱা বাগানো আছে আগত কিন্তু আজি আমাৰ যোৱা নহ'ব কাৰণ দেৰি হৈ গ'ল ঘৰৰ পৰা ওলাইছোঁ আমি 12:30 আৰু এতিয়া চাগে বাজিছে 3টামান বাজি গ'ল চাগে 3:30 বাজি গ'ল ৰ'দ নাই দেখা পাইছে ৰ'দ চ'দ নাই একদম এতিয়া আমি ইয়াৰ পৰা ওলাই দিওঁ আৰু ওলাই যোৱাৰ আগতে এটাই কথা কওঁ যদি ভিডিঅ'টো চাই পেলাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰি দিব এটা আৰু মোৰ যোনটো যোৱা ছানডে আজি ছানডে হয় যোৱা ছানডে যোনটো মই পিকনিকৰ ভিডিঅ' বনাইছিলোঁ টপাজলৈ গৈছিলোঁ সেই ভিডিঅ'টো যদি চোৱা নাই পাৰ্ট পাৰ্ট দুটা আছে সেইটো মই ডিছক্ৰিপশ্যনত দি দিম পিকনিকৰ ভিডিঅ'বিলাক চাব পাৰিব মই লিংকটো দি দিম আৰু আজি ভিডিঅ'টো যদি চাই পেলাই ভাল লাগিছে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু আজিলৈ এইখিনি আছিলে বাই বাই জয় অসম